সাবস্ক্রাইব কৰক অল এবাউট ইন এসামিজ চেনেলটো আৰু বেল আইকনটো টিপি দিয়ক ভিডিঅ'সমূহ সকলোতকৈ প্ৰথমতে চাবলৈ। পৃথিৱীত এনেকুৱা বহু ঠাই আছে যাৰ বিষয়ে আপোনালোকে শুনি আহিছে আৰু এই ঠাইবোৰত কম বেছি পৰিমাণে হ'লেও মানুহৰ যাতায়াত হৈ থাকে। কিন্তু আমাৰ এইখন পৃথিৱীতে এনেকুৱা এডোখৰ ঠাই আছে যি ঠাইত মানুহ একেবাৰেই যাব নোৱাৰে। সকলো দেশৰ বিজ্ঞানীকে এই ঠাইডোখৰক এটা বিশেষ কামত ব্যৱহাৰ কৰে। তো আহক বন্ধুসকল, আমি আজি আলোচনা কৰোঁ পৃথিৱীৰ এই বিশেষ গুপ্ত ঠাইডোখৰৰ বিষয়ে। এই গুপ্ত ঠাইডোখৰ আৰ্কটিক মহাসাগৰত অৱস্থিত। ইয়াৰ পৰা পৃথিৱীৰ যিকোনো ভূমণ্ডল 2,250 কিলোমিটাৰ দূৰত অৱস্থিত আৰু ইয়াৰ ওপৰেদি কেতিয়াও সাগৰীয় জাহাজৰ চলাচল নহয়। বন্ধুসকল, পৃথিৱীত থকা সকলো বস্তুৰে এটা জীৱনকাল থাকে। ঠিক তেনেদৰে পৃথিৱীৰ পৰা ব্ৰহ্মাণ্ডলৈ পঠোৱা ছেটেলাইটসমূহৰো একো একোটা জীৱনকাল আছে। পৃথিৱীৰ বহুকেইখন দেশৰ বিজ্ঞানীকে ব্ৰহ্মাণ্ডৰ বিষয়ে গৱেষণা কৰিবলৈ আকাশলৈ বহুতো ছেটেলাইট পঠিয়াইছে। এটা সময়ত এই ছেটেলাইটসমূহ বিকল হৈ যায় আৰু লাহে লাহে ই পুনৰ পৃথিৱীলৈ ঘূৰি আহে। ইয়াৰে যিসমূহ সৰু সুৰা ছেটেলাইট আছে, সেই ছেটেলাইটসমূহ পৃথিৱীৰ মাটিত আহি পোৱাৰ আগেই বায়ুমণ্ডলৰ লগত ঘেহনি খাই জ্বলি ছাই হৈ যায়। আৰু যিসমূহ বৃহৎ বৃহৎ ছেটেলাইট আছে, সেই ছেটেলাইটৰ কিছুভাগ পৃথিৱীত আহি পৰে। কিন্তু যদি সেই বৃহৎ যানবোৰক পৃথিৱীৰ কোনো সুৰক্ষিত ঠাইত পেলাব নোৱাৰে, তেন্তে মানৱ জাতিৰ বাবে এটা ভয়াৱহ সংকেত হ'ব। যদি মানুহৰ বসতি স্থানত এই বৃহৎ যানখন আহি পৰে, তেন্তে বহুতো মানুহৰ মৃত্যু হোৱাৰ লগতে বহুতো সা সম্পত্তিৰ ক্ষতি হ'ব। চ' সেইবাবে এই যানসমূহক পৃথিৱীৰ এই বিশেষ গুপ্ত স্থানত পেলোৱা হয়, যাৰ নাম হৈছে পইণ্ট নিমো। ইয়াত বহু দূৰ দূৰলৈকে কোনো মানুহৰ অস্তিত্ব পোৱা নাযায়। আপোনালোকে নিশ্চয় শুনিছে চীনৰ এটি স্পেচ ষ্টেচন 2016 চনতে নিয়ন্ত্ৰণ হেৰুৱাইছিল। এই বৃহৎ ছেটেলাইটটো চীনে 2011 চনতে ব্ৰহ্মাণ্ডলৈ পঠিয়াইছিল আৰু ইয়াৰ ওজন আছিল 8.5 টন। এই স্পেচ ষ্টেচনটোৰ পৰা চীনে নিয়ন্ত্ৰণ হেৰুওৱাৰ পিছত এটি ডাঙৰ প্ৰশ্নৰ উদ্ভৱ হৈছিল যে এই ষ্টেচনটো পৃথিৱীৰ ক'ত আহি পৰিব, কিয়নো এই বৃহৎ যানখনৰ কিছুভাগ পৃথিৱীত আহি পৰাটো নিশ্চিত আছিল, যাৰ নিয়ন্ত্ৰণ চীনৰ বিজ্ঞানীকৰ হাতত নাছিল। তথ্য অনুসৰি চীনৰ বিকল হোৱা ছেটেলাইটটো 1 এপ্ৰিলৰ ৰাতি আৰ্কটিক মহাসাগৰৰ এই পইণ্ট নিমোতে আহি পৰে। 1970 চনৰ পৰা এতিয়ালৈকে প্ৰায় 300খন যানক এই পইণ্ট নিমোত পেলোৱা হৈছে। ইয়াত এটা বেয়া হোৱা বৃহৎ ফিউল টেংককে ধৰি বহু দেশৰ বহুকেইটা বিকল স্পেচ ষ্টেচন আছে। ইয়াত যিমানকেইখন যান আছে, ইয়াৰে ভিতৰত প্ৰায় 200খন যানে হ'ল ৰাছিয়াৰ, য'ত 140 টনৰ বৃহৎ MIR যানখনো আছে। ৰাছিয়াৰ এই যানখন 2001 চনতেই বিজ্ঞানীকৰ দ্বাৰাই পইণ্ট নিমোত পেলোৱা হৈছিল। বিজ্ঞানীসকলৰ মতে ইণ্টাৰনেশ্যনেল স্পেচ ষ্টেচনটোকো ইয়াৰ মিছন সম্পূৰ্ণ হোৱাৰ পিছত 2024 চনত ইয়াতে পেলোৱা হ'ব। চ' বন্ধুসকল, এইটোৱে আছিল পৃথিৱীৰ সেই বিশেষ গুপ্ত স্থান যাৰ বিষয়ে খুব কম মানুহে শুনি আহিছে। আপুনি আগতে এই ঠাইডোখৰৰ কথা শুনিছেনে নাই মোক তলত কমেণ্ট কৰি জনাবলৈ নাপাহৰিব। আৰু যদি ভিডিঅ'টি ভাল লাগিলে তেন্তে লাইক কৰক, শ্বেয়াৰ কৰক আৰু এনেধৰণৰ ভিডিঅ' আগলৈ পাই থাকিবলৈ চেনেলটি ছাবস্ক্ৰাইব কৰিব একেবাৰে নাপাহৰিব। তো আজিলৈকে ধন্যবাদ বন্ধুসকল, জয় অসম।